ये आगला पर डालছি लो এতিয়া কোট তুলিম কোট মেলিম তাৰো কোনো উপায় নাই আমাৰ লৈছো আৰু নাম জেগাই নাই পৃথিৱীত কৃষকৰ কপাল দেখো এটা ধান ক'ত শুকাম উপায় নাই আমাৰ ঢকাকোনা সোণাইচাপৰি অঞ্চলত গোটেই অঞ্চল জুৰি আমাৰ চাৰিকুৰীয়া নদীৰ দুয়োফালে আহিনীয়া বাৰু বহুত শ বিঘা পানীত ডুব গ'ল তাৰপৰা সেই ধানখিনি ৰাইজে দাবগে পৰা নাই ক'ৰবাত দুই এটা দাইছে সেইকেইটাও এইবোৰ পানীত পৰি দাইছে এইবোৰ পানীত ফুৰি মানে মুঠি ডুব যোৱাবিলাকো বিচাৰি মানে উঠাই আলিত তুলিব পাৰিম বা বুলি চেষ্টা কৰিছে আমিতো গোটেই বছৰ এনেকৈ খেতি বাতি কৰি যেনেকৈ জীৱন যাপন কৰোঁ এতিয়া আমি কি কৰিমগৈ তাকেই বহুত চিন্তাত পৰিছোঁ এতিয়া পকা ধান এনেকৈ পানীৰ মাজত হকবকাই আছে আমি এতিয়া কি কৰিম এতিয়া সহ ৰাইজে এনেকৈ বহুত দুখ লাগি আছে আৰু এতিয়া ঢকুৱাখানা আৰু এই সোণাইচাপৰি এইটো এলেকাত সহ বিঘা মানে এনেকুৱা পকা ধান পানীৰ তলত ডুব গৈ আছে এতিয়া আমি কি কৰিব উপায়টো নাই তাৰে মাজত আৰু ডিঙিলৈকে কিবাকৈ যিটো পাৰে কাটি আছোঁ আৰু এতিয়া পকা ধান পানী বুৰ গৈছে আমি কৃষক ৰাইজে এতিয়া কি কৰিম তাতে উপায় পোৱা নাই আমি খেতি কৰি এনেকৈয়ে জীৱন নিৰ্বাহ কৰিছিলোঁ এতিয়া পানীত ডুব গ'ল এতিয়া আমি কি খাই দিয়াম তাকে এতিয়া চিন্তা কৰিছোঁ বাইদেউ দাই আছে ये आगला पर डालছি